ফাৰ্ষ্ট হেপী ৰিপাব্লিক ডে সকলোকে গণতন্ত্ৰ দিৱসৰ বহুত শুভেচ্ছা থাকিল ৰিপাব্লিক ডে বুলি আমি অলপমান ফুৰিব যাম ব্লগ এটা বনাম সৰুকে শিবুকো মাতিছোঁ শিবু পৰা আহি গৈছে হেপী ৰিপাব্লিক ডে সবকে হেপী ৰিপাব্লিক ডে এণ্ড ৰিপাব্লিক ডে বুলি কিনে বসন্তিকো সজালো ধুনীয়াকৈ পতাকা অলপ বসন্তিক মানে অলপ ঘূৰাই লৈ আহিম ৰিপাব্লিক ডে বুলি হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল যাম এতিয়া ধুনীয়াকৈ ফুৰিবৰ কাৰণে আৰু মোৰ বসন্তিত এই বস্তুটো নতুনকৈ লগালোঁ এইপিনি চাইডেদি এনেকৈ চাৰ্জো দিব পাৰি 500 লৈছে গুৱাহাটীৰ লাখ টকাৰ পৰা লগাইছোঁ অফলাইন দোকানৰ পৰা যাই লগাইছোঁ চ' বলক এতিয়া অলপ ফুৰি আহোঁ So fast, all tied up like a captive. গান্ধী মণ্ডপ গৈ আছোঁ এতিয়া বৰ্তমান মোৰ লগত আহিছে মোৰ বন্ধু মোৰ সৰুৰে বন্ধু অবিনাশ যাদৱ এই তেনে মানে চালিয়া ল'ৰা হয় মোৰে বহুত দিন আগৰ ব্লগ এটাত আছিল হেৰিত কি আছিলে এইটো ড্ৰিমলেণ্ডত আছিল তো এতিয়া যাই আছোঁ শিবু আছে এইফালে আৰু এইফালে ভাইটি এটাই চাইকেল লৈ আছে ক'ত তলৰ পৰা আহিছোঁ বঢ়িয়া তোমাৰ চাইকেল আজিকালি মানুহ নচলায় তুমি চলাইছা আচ্ছা পলিউশ্যন ফ্ৰী হয় বঢ়িয়া কিবা কৈ দিয়া তোমাৰ নামটো কৈ দিয়া আচ্ছা আপোনাৰ ইউটিউব চেনেল আছে চাইছা নেকি আপোনাক দেখা পাইছিলোঁ নাইচ টু মিট ইউ থেংক ইউ হেপী ৰিপাব্লিক ডে হেপী ৰিপাব্লিক থেংক ইউ ভাগৰি গ'লো বহুত ভাল লাগিছে তোমাক মই চাই কিনে মোৰ কিবা এটা ভাল লাগিছে ঠিক আছে থেংক ইউ নাইচ টু মিট ইউ যাবা ভালকৈ আমি গৈ আছোঁ ওপৰত চ' ভাল লাগিল ব্ৰ' কিবা এটা কৈ দিয়া হেপী ৰিপাব্লিক ডে কৈ দিয়া কিবা ভাল মানুহ পাই যোৱাচোন ওলাই যায় আৰু কি কৰিম আৰু আছোঁ বৰ্তমান এতিয়া গান্ধী মণ্ডপত গুৱাহাটীৰ গান্ধী মণ্ডপত আৰু গোটেই ইণ্ডিয়াত গোটেই ভাৰতবৰ্ষৰ সকলোতকৈ লাৰ্জেষ্ট ফ্লেগ ইন ইণ্ডিয়া থাৰ্ড 3 নম্বৰত আছে মানে এইখন পিছপিনি দেখা পাইছে আপুনি এইটো ওপৰত পূৰা ইণ্ডিয়াত মানে এইটো 3 নম্বৰ মানে থাৰ্ড লাৰ্জেষ্ট ফ্ল'ৰ আৰু এইপিনি টিকেট কাউণ্টাৰ বনাই আছে এতিয়া টিকেট নালাগে কিন্তু কেইদিনমান পিছত আপোনালোকে আহিলে ইয়াতে টিকেট ল'ব লাগিব আৰু এইফালে পিছফালে দেখা পাইছে ইণ্ডিয়াৰ লাৰ্জেষ্ট ইণ্ডিয়াৰ সকলোতকৈ মানে 3 নম্বৰ থাৰ্ডত অহা ইণ্ডিয়ান আমাৰ নেশ্যনেল ফ্লেগ এইটো दोनों बोले एक साथ हैप्पी रिपब्लिक डे আমাৰ ভাৰতবৰ্ষৰ ইণ্ডিয়াৰ সকলোতকৈ মানে লাৰ্জেষ্ট ফ্লেগ ইণ্ডিয়াৰ ভিতৰত মানে থাৰ্ডত আহে এইটো ফাৰ্ষ্ট ছেকেণ্ড আছে বেলেগত ক'ৰবাত আৰু এইটো মানে থাৰ্ডত আহে আমাৰ গুৱাহাটীতে আছে আমাৰ গুৱাহাটীবাসীৰ বাবে বহুত গৌৰৱৰ কথা যে আমাৰ গুৱাহাটীতে ইণ্ডিয়াৰ থাৰ্ড লাৰ্জেষ্ট নেশ্যনেল ফ্লেগটো আছে এইটো ওপৰত আপোনালোকে দেখা পাইছে এইটো ওপৰত আছে এইটো গান্ধী মণ্ডপত আৰু এই আমাৰ নেশ্যনেল ফ্লেগটো উচ্চতা হৈছে 319 ফুট 319.5 ফুট এইটো 2018 চনৰ 2 অক্টোবৰ দিনা এইটো হৈছিলে মানে অ'পেনিং হৈছিলে গান্ধী জয়ন্তীৰ দিনাখনে মাজতে ফাটিছিলোঁ ফ্লেগটো আকৌ এতিয়া নতুন ফ্লেগ লগোৱা হ'ল চ' ভাল লাগিছে আহি ইয়াতে আজি ৰিপাব্লিক ডেৰ দিনাখনে আহিলোঁ ইয়াতে আৰু মানুহ আছে বহুত মানুহ আহিছে ব্লগ কৰি আছোঁ আমাৰ ঘৰৰ ওচৰৰে হয় মনীষ ভাই এইপিনে আমাৰ ছোটু ভাই তই কেতিয়া আহিলি ইহঁতে আহিছে মানে আমাক কোৱা নাছিল মনে আহিছে আমি লগ পালোঁ ইয়াতে তো কি মানে সৌন্দৰ্যৰ উপভোগ কৰি আছে মানে ঠিক আছে তো ভাল লাগিছে বহুত ডাঙৰ মানে কেমেৰাত হয়তো সৰুকৈ দেখা পাইছে আপোনালোকে কিন্তু আমাৰ চকু দি যোনটো দেখা পাই আছোঁ বহুত ডাঙৰ বহুত বাপৰে এইটো উঠালি কেনেকৈ আল্টিমেট ফটো উঠালি ইয়াতে গান্ধী মণ্ডপত মানে আৰু ধুনীয়াকৈ বনাই আছে কিবা কিবি পাৰ্ক টাইপ আৰু ধুনীয়া বনাই আছে আৰু এইপিনি যোনটো গান্ধী আমাৰ মহাত্মা গান্ধী থকা এইখিনি জেগাখিনি ধুনীয়াকৈ বনাই আছে চ' ভাল লাগিছে এইপিনি কিবা ষ্টেট টাইপো বনাই আছে কিবা প্ৰগ্ৰেমৰ কাৰণে ফালে ব্ৰহ্মপুত্ৰ আছে ধুনীয়া এইটো চাইড আছে ব্ৰহ্মপুত্ৰ এইটো চাইড ব্ৰহ্মপুত্ৰ আৰু এইপিনি গুৱাহাটী গোটেইখিনি দেখা পাই ধুনীয়া ভিউ পইণ্ট এটা আছে এইখিনিৰ পৰা শিবু ড্ৰোন আনিছিলে কিন্তু ইয়াতে মানুহ পোৱা নাই বিচাৰি কিনে ড্ৰোন উৰাব দিয়ে নে দিয়ে বা ড্ৰোনৰ পাৰ্মিশ্যনটো খুজিব অলপ বিচাৰি আছোঁ এইপিনি আছে এইটো সুধি চাওঁ এবাৰ ইয়াতে বাউণ্ডেৰীত ড্ৰোন উৰোৱা এলাও নাই কিন্তু আমি বাহিৰত যাই উৰাম ন বাহিৰত পাৰ্মিশ্যন আমাৰ গেটৰ বাহিৰত যাই কিনে মানে ল'ব পাৰিম আৰু শ্বটটো কিন্তু ইমান এটা ভাল নাহিব ইয়াৰ পৰা উৰালে মানে ধুনীয়াকৈ আহিলে ড্ৰোন শ্বটটো
1 টকাত পানী পাব আপোনালোকে গান্ধী মণ্ডপ আহিলে এইটো বনাই আছে বনোৱা হোৱা নাই বনোৱা হ'লে আপোনালোকে মানে 1 টকা দি ATM টাইপ যেনেকৈ ATMটো সোমাই পইচা ওলায় সেনেকৈ ইয়াতে কিবা আছে চিষ্টেমটো এইপিনে কইন ভৰাই দিব লাগিব এইফালেদি কইন ভৰাই 1 টকাত মানে পানী ইয়াতে 1 টকাত পানী পাই যাব এইটো বনাই আছে গান্ধী মণ্ডপৰ ওচৰত এতিয়া হোৱা নাই কমপ্লিট অকল 1 টকাত বুলি নহয় ইয়াতে 1 টকাত আপুনি পাব 5 টকা 10 টকা 20 25 টকালৈকে আছে 1 টকাৰ পৰা 25 টকালৈকে পানী পাব মানে অট'মেটিক এইটো মানুহ নাথাকে মেচিনত পইচা ভৰাই দিলে হ'ল অট'মেটিক পানী আহি যাব বঢ়িয়া বস্তু বনাইছে কিন্তু ডিজিটেল গুৱাহাটী মেট্ৰ' গুৱাহাটী মই ফাৰ্ষ্ট টাইম দেখা পাইছোঁ এইটো আপোনালোকে ক'ৰবাত দেখিব পাৰে বাহিৰত বা অসমৰ বাহিৰত বা আজিকালি শুনিছোঁ ষ্টেচনবিলাকতো এনেকুৱা ধৰণৰ দিয়া হয় কিন্তু মই ফাৰ্ষ্ট টাইম দেখা পাইছোঁ ইয়াতে গান্ধী মণ্ডপৰ ওচৰত এইটো বনাইছে ধুনীয়া কিবা GSC কোম্পানী এটা বনাইছে গুল্লা খাব আহিছোঁ আমাৰ এইখিনিৰ মানে ফেমাছ মানে গুল্লাৰ কাৰণে ফেমাছ মানে গুল্লা জানে গুৱাহাটীৰ এইখিনি ৰাজগড় গণেশগুৰি এইখিনি মানুহ জানে মানে এইটো অশোক চুইটছৰ দোকানৰ কথা 3টা গুল্লা খতম কৰি দিলে লগা ইমান মজা তো তুমি এতিয়া খালা এটাই খাব পাৰা 2 hours later মোৰ বাসন্তীত গৈ আহিলোঁ এতিয়া শিৱুৰ 70ত যাই আছোঁ কাৰ্গিল পুৰা ওপৰত গুৱাহাটীত যাই আছোঁ একদম ভিউ পইণ্ট আমাৰ গুৱাহাটীখন য'ৰ পৰা ধুনীয়াকৈ গোটেই দেখা পায় এইখিনি কমল নগৰ বুলি কয় কমল নগৰ ভিউ পইণ্ট কাৰ্গিল বুলিও কয় মিনি শ্বিলং বুলিও কয় চবে যাৰ যি ইচ্ছা এইটো নাম কয় কিন্তু মেইন হ'ল কমল নগৰ এইখিনি কমল নগৰ ভিউ পইণ্ট গোটেই গুৱাহাটী দেখা পায় আৰু এইফালে চাওক আপোনালোকে একদম ওপৰত উঠাই দিম এতিয়া এইখন আহি পালোঁ আমাৰ ভিউ পইণ্ট ইয়াতে ধুনীয়া ভিউ পইণ্ট কমল নগৰ পুৰা গুৱাহাটীখন দেখা পায় এইফালে চাওক এইটো ভিউ পইণ্ট পুৰা মানে 50% গুৱাহাটী দেখা পায় ইয়াৰ পৰা পুৰা 50% আৰু আমি এই তাতে গৈছিলোঁ গান্ধী মণ্ডপটো দেখা পাই নাপায় এইখিনি আছে গান্ধী মণ্ডপটো আমি এতিয়া ইয়াৰ তাৰ পৰাই আহিলোঁ গান্ধী মণ্ডপৰ পৰা এইটো ৱাও দিছ ইজ আৱাৰ গুৱাহাটী দিছ ইজ আৱাৰ বিউটিফুল গুৱাহাটী শিবু ব্ৰ কেনেকুৱা লাগিছে কৈ দিয়া মজা এটা আহি থাকোঁ কিন্তু মই ব্লগত কিন্তু মই চাগে এইটো ফাৰ্ষ্ট টাইম মই এইটো দেখাইছোঁ এইটো ভিউ পইণ্টটো By the sounds I'm breathing in. Hold tight, chemicals collide. Hold tight, hold tight, hold tight. Dripping lights paint the skies, all because of you. Dripping lights paint the skies, only you. ইয়াতে কমল নগৰৰ ওপৰতে এইটো দেখা পাইছে আপোনালোকে কিবা পানী টেংকি বনাই আছে এইটো যে পাহাৰৰ মানুহবিলাকৰ কাৰণে অলপ পানী প্ৰব্লেম হয় চ' ইয়াতে কিবা ভাল এটা ডাঙৰ প্ৰজেক্ট এটা হৈ আছে পানীৰ প্ৰজেক্ট এটা পানী দিয়া হ'ব আৰু মানে টেংকিটো বনাই আছে ভাইটি দুজন মানে আহিলে আমাক দেখা পাই মাত দিব আহিলে নামকেইটা কৈ দিয়া মোৰ নাম ঋতুৰাজ শৰ্মা ৰাহুল ৰয় মানে ক'ত ফুৰিব গৈছিলা আমি অলপ ফটো উঠিব আহিলোঁ আমি 26 জানুৱাৰী বিলাক অলপ গুৱাহাটী দেখাই আছোঁ মানে এইখন গুৱাহাটী মজা প্লেচ ঠিক আছে থেংক ইউ আজি বহুত ভাল লাগিল বিকাশ দাক লগ পাই থেংক ইউ মাত দিছে তাৰ পৰা ওপৰৰ পৰা যাই আছিল বাইক লৈ মোক দেখা পাই আহিলে থেংক ইউ ভাল লাগিল তোমাক লগ পাই থেংক ইউ হেপী ৰিপাব্লিক ডে থেংক ইউ যাবা দে দিয়া বাই চ' ভাল লাগিল আহি ইয়াতে লাষ্টত আকৌ আপোনালোকক সকলোকে গণতন্ত্ৰ দিৱসৰ বহুত শুভেচ্ছা থাকিল এণ্ড থেংক ইউ ছ' মাছ শিবুপুৰ অহাৰ কাৰণে শিবুপুৰৰ চেনেলটো আহিব SBN ব্লগছত ভিডিঅ'টো মানে এইটো আমাৰ আজিৰ ব্লগটো এণ্ড শিবুপুৰৰ 70টিকো পূৰা উৰালোঁ আজি মোৰ বাসন্তীখন থৈ আহিলোঁ পূৰা ইয়াৰ পাহাৰত একদম ইয়াৰ 70 পূৰা উৰাইছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব আৰু এইখন আমাৰ গুৱাহাটী ধুনীয়া গুৱাহাটী লগ পাম আকৌ বেলেগ এটা ঠাইত নতুন এটা ব্লগৰ লগত টিল দেন টাটা বাই বাই I'm on my last straw.
ক'ৰবাত দেখিব পাৰে কিন্তু মই ফাৰ্ষ্ট টাইম দেখা পাইছোঁ মানে ইয়াতে বাপৰে কেলা ইমান জোৰত চলাই না অকল 1 টকাত বুলি নহয়